Hello, moi, Reverend Azat Tracé. I'm in New Life Church, like a senior pastor. Ami, itu video clip saya tak kisah, Dr. Rebecca. Dimapur, like a CMO office, the immunization official, bra. Dai Akram Ali, like a. Itu paralyzed, saya nak tanya. Vaccine, Maria, bra. Nika hoishi, itu refute, kuri, tanya. Ami, itu video, dikia, bra. Ami, bi. Kumba question lagi ase, Dr. Rebecca logote, aru Dimapur laga, CMO logote, hudi bole mon thakya laga, kumba question thakya ase. Ami laga first question ase, kile apni ka laga office department de, etya tokbi 40% staff ekla vaccinate hoi gina thakya ase. Apni ka nitu implement kure ase, to kile apni ka 100% noi gina, 80% mi noi gina, kile 40% ekla vaccinate hoi gina ase. এটো আমি লাগা কুৱেশ্যন নম্বৰ ওৱান কুৱেশ্যন নম্বৰ টু আছে আমি ডাক্তৰ ৰেবিকাকে সুধিবলৈ মন যাওঁ আপুনি খান খালি ডাক্তৰ ৰেবিকাকে নহয় আৰু চব চি এম অ' লগতে আছে আপুনি খান এইটো কোভিশ্বিল্ড 18 কাণ্ট্ৰিজ দে বেন কৰি কিনে থাকে আপুনি খান এইটো জানে না নাজানে এইটো একদম ভাল আছে কেলে কেলে আলাক কাণ্ট্ৰিজ খান এইটো বেন কৰিব ইটিভি আপুনি খান জানে আছে না নাই এইটো সুধিবলৈ মন আছে আৰু থাৰ্ড কুৱেশ্যনটো আছে আপুনি কাৰণ এইটো ভেকচিন লগা ইফিকেচি তালাগা ডিজায়াৰ্ড ৰিজাল্ট প্ৰডিউচ কৰাটো কুৱেশ্যনেবল আছে আপুনি কাৰণ এইটো জানিয়ে না নাজানিয়ে ইনিকা এইটো তালাগা ইফিকেচিটো কুৱেশ্যনেবল হোৱাৰ পৰা 18 কাণ্ট্ৰিজে এইটো কোভিশ্বিল্ড বেন কৰিছিলো এইটো আপুনি কাৰণ জানি আছে না নাই এইটো থাৰ্ড কুৱেশ্যনটো আছে আৰু ফৰ্থ কুৱেশ্যন এইটো চেণ্টাৰ অফ ডিজিজ কণ্ট্ৰল চি ডি চিৰ পৰা এইটো ভেকচিনটো এমাৰজেঞ্চি পাৰ্পাছ নিমিতেহে চলাবলৈ নিমিতে এইটো গ্ৰীণ ছিগনেলটো দিছেতো য়েছ কৈছেতো আৰু এইটোতো বাৰ পৰা এনিমেল ট্ৰায়েল কৰি কিনে মানুহ লগতে কৰি আছে এইটো লগা নহয়তো এইটোৰ পৰা এইটো আমি কাৰণ বুজিব লাগে এইটো এমাৰজেঞ্চি পাৰ্পাছ নিমিতে আছে এইটোৰ পৰা আমি কাৰণ এইটো মেণ্ডেটৰি নকৰিব লাগে জবৰদস্তি নকৰিব লাগে আমি কাৰণ মেণ্ডেটৰি কৰিব জবৰদস্তি কৰিব মানুহ বীমাৰ হৈ কিনে লাইফ যাইছে পেৰালাইজ হৈছিল এইটো তাতে আমি কাৰণ আলাগ আলাগ এইটো ৰিজন আনি দি আছোঁতো এইটোৰ পৰা আমি কাৰণ বুজিব লাগে এইটো কোভিশ্বিল্ড হ'বলৈ দিবি কোভিড লগা আলাগ আলাগ ভেকচিন এইটো কাৰণ চি ডি চি লগা নৰ্মছ কাৰণ ফ'ল' কৰা নাই এইটোৰ পৰা আমি কাৰণ জবৰদস্তি নাটিব লাগে আৰু লাষ্ট কুৱেশ্যন আমি সুধিব মন যাওঁ এইটো কোভিড লগা ভেকচিনটো বাচ্চা কাৰণ লগতে ট্ৰায়েল কৰি আনাইতো এইটোৰ পৰা আপুনি কাৰণ জবৰদস্তি বাচ্চা কাৰণ লগতে এইটো ভেকচিন মাৰি কিনে বাচ্চা কাৰণ মৰিছে গ'লে এইটো দেট উইল বি এমাউণ্টিং টু মাৰ্ডাৰ ডি ইউ ন' দেট অ'ৰ ন' চ' ইফ ইউ আৰ গোইং টু ইণ্ট্ৰডিউচ ইট আপন দ্য চিলড্ৰেন I also want you to note the last question. Apni kan risk lobole ready ase na nai. Apni kan ready nai gele tu jabarjasti bacha kan lagote covid laga vaccine mandatory na koribi. Aru koi dia ni sina tu emergency purpose timi dase. Etu pra covid laga vaccine du taxi driver kan lagote auto driver kan lagote daily wage earner kan lagote school student college student kan lagote ট্ৰাভেল কৰি থাকে মানুহ খান লগতে আলাগ ডিষ্ট্ৰিক্ট বা আলাগ ডিষ্ট্ৰিক্ট যাই থাকে মানুহ খান লগতে আৰু পাব্লিক খান লগতে গভৰ্ণমেণ্ট এমপ্লয়িজ খান লগতে টিচাৰ্ছ খান লগতে পুলিচমেন আৰ্মি মেন খান লগতে এতিয়া জবৰদস্তি এইটো ইমপ্লিমেণ্ট কৰিবলৈ ট্ৰাই নকৰিবি কৈ দিছে 18 কাণ্ট্ৰিজ দেবি বেন কৰি দিছে চি ডি চি লগা নৰ্মি ফ'ল' কৰা নহয় এনিমেল ট্ৰায়েল কৰি কিনে মানুহ লগতে মাৰি আছে এইটিভি নহয় বাচ্চা কাৰণ লগতে টেষ্টিং কৰি কিনে থাকি আছে এইটো নহয় এইটোৰ পৰা বাচ্চা কাৰণ লগতে মেণ্ডেটৰী ভেকচিনেশ্যন নকৰিবি আৰু কৈ থাকে নিচিনা আপুনি কাৰণ নিজৰ লগা ডিপাৰ্টমেণ্ট দিবি 40% একলা ভেকচিনেট হৈ নাছিলো এইটোৰ পৰা আপুনি কাৰণ মানুহে ফুল নকৰিব লাগে মানুহে নাথকাব লাগে আমি কাৰণ মানুহ লগা লাইফটো লৈ কিনে নাখেলিবলৈ লাগে মানুহ নিজৰ ভলেণ্টৰি মাৰি কিনে মৰিছে বীমা হৈছিল এইটো এইটো আলাগ কেছ অলিবি আমি কাৰণ গভৰ্ণমেণ্ট অৰ্ডাৰ দি কিনে চি এম অ' কাৰণ পৰা
notification after notification, circular after circular dikina manu mari gina mori chele tate apni kan misamishi refute na koribi na tate apni kan deny na koribi na risk lobo na pare gele tu misamishi ami kan manike jabardasti vaccination mari bole laga na kobi iso laga gere bi pap ase manu laga gere bi galti ase ami kan sob ek din iso laga gere khara korbo Idubra ami bi ekta pastor hoile bi ami bi ekta science student asu to Idubra ami kan science purigina ya bra ami kan mi tu age piche babena gurigina ami kan mi tu apni kan gore question udi ase Idubra please be careful I know you are all putting great effort in trying to deal with this pandemic situation hoile bi ami kan careful gurigina ki hoile bi implement guribi ঈশ্বৰৰ লগতে উইজডম মাঙিবি আৰু জবৰদস্তি লগা কাম নকৰিবি জবৰদস্তি কৰি থাকিলেতো একদিন পাব্লিক খান বি খাৰা কৰিব ৰে আপুনি কা লগা এগেইনষ্ট এতিয়াই কৈ দিওঁ মন আছে এণ্ড এট দ্য এণ্ড আই জাষ্ট ৱান্ট টু টেল ইউ উই আৰ অলছ' প্ৰেয়িং ফৰ ইউ ফৰ দ্য চি এম অ' ফৰ দ্য মেডিকেল ডিপাৰ্টমেণ্ট এণ্ড ফৰ দ্য নাগালেণ্ড গভৰ্ণমেণ্ট উই আৰ অলছ' প্ৰেয়িং ফৰ দ্য চিটুৱেশ্যন অল অভাৰ দ্য ৱৰ্ল্ড বাট ইউজ উইজডম ইন ডিলিং উইথ দ্য চিটুৱেশ্যন God bless you. Thank you.